অপরাধীর ঘাটিত পরিণত হয়েছে নগাঁও। নগাঁওত পুনের ডকাইত এখন ট্রাস চলাইছে। নগাঁর নতুন বজারত যা নিশা মহাবীর প্রসাদ পোদ্দার নামের এগারী ব্যক্তির ঘর ডকাইতে চলালে লুটপাট। প্রায় 15 লাখ টাকার গহনা আর নগদ 2 লাখ টাকা লুটপাট করে নিলে ডকাইতর দলে। ঘটনা সংঘটিত হওয়ার পিছত পুয়া প্রায় 5 বজাত সদর আরক্ষী থানার একটা দল ইয়ালে আহিছিলে আর স্টিফার ডগর সহায়ত এই সমগ্র ঘটনার তদন্ত চলাইছিল। ইয়ার পিছত নগাঁর অতিরিক্ত আরক্ষী অধীক্ষক অপরাধ শাখার পার্থপ্রতিম শইকীয়াও আহি এই ঘটনার তদন্ত চলাইছে। কিন্তু বর্তমানলেকে অপরাধীর কোনো সুংসূত্র উলিয়াবা নাই নগাঁও আরক্ষীয়ে। নগাঁওত শেহতীয়াভাবে ব্যাপক হারত যে অপরাধজনিত ঘটনা বৃদ্ধি পাইছে তাক লৈ কিন্তু রাইজ সন্ত্রাসিত। হৰ্বগাঁও অঞ্চলত দেখিলে পোৱা গৈছে যে দিন দুপৰতে ডকাইতি হৈছে। হৰ্বগাঁও অঞ্চলত হৰ্বগাঁও থানাৰ সন্মুখতে ব্যৱসায়িক চুৰি মাৰি হত্যা কৰাৰ চেষ্টা কৰা হৈছে। হৰ্বগাঁওত ড্ৰাগছৰ যি অবাধ যি সৰবৰাহ বৃদ্ধি পাইছে আৰু লগতে নগাঁও চহৰৰ নতুন বজাৰৰ নিচিনা এটা ব্যস্ত অঞ্চল যি অঞ্চলত প্ৰায়ে নিৰাপত্তাৰক্ষী থাকে তাত কিন্তু এইদৰে ডকাইতি ঘটনা সংঘটিত হোৱা কাৰ্যই ৰাইজক কিন্তু অতি সন্ত্ৰাসিত কৰি তুলিছে। নগাঁওৰ অতি ব্যস্ত অঞ্চল নতুন বজাৰৰ প্ৰেছ ক্লাবৰ সন্মুখতে ডকাইতি হৈছে মহাবীৰ প্ৰসাদ পোদ্দাৰৰ ঘৰ। তেওঁৰ পৰিয়ালৰ অধিকাংশ লোকেই ব্যৱসায় সংক্ৰান্তত গুৱাহাটীত থাকে কিন্তু তেওঁৰ পত্নী আৰু এটি পুত্ৰৰ সৈতে তেওঁ ইয়াত বাস কৰে। আৰু যোৱা নিশা ডকাইতৰ দলে ইয়াত আহিছিলে আৰু ইয়াত প্ৰৱেশ কৰি সকলোকে অচেতন কৰি নিশা প্ৰায় 2-3 বজাত আহি ডকাইতৰ দলে ইয়াত লুটপাট চলালে। নগাঁও সদৰ থানাৰ পৰা নিচে ওচৰতে ইটাচালি আৰক্ষী চকীৰ পৰা নিচে ওচৰতে এই অঞ্চলটোত ডকাইতৰ দলে বহুদিনৰ পিছত চলাইছে সন্ত্ৰাস। নগাঁও চহৰত প্ৰতিদিনেই চোৰ ডকাইতি ঘটনা সংঘটিত হৈছে আৰু এতিয়া শেহতীয়াকৈ নিশা যি চহৰৰ মাজমজিয়াত যি অপৰাধীৰ দলে যি লুটপাট চলাইছে যি সন্ত্ৰাস চলাইছে তাক লৈ কিন্তু সন্ত্ৰাসিত হৈ পৰিছে নগাঁৱৰ সাধাৰণ ৰাইজ। অপরাধীর ঘাটিত পরিণত হয়েছে নগাঁও। নগাঁওত পুনের ডকাইত এখন ট্রাস চলাইছে। নগাঁর নতুন বজারত যা নিশা মহাবীর প্রসাদ পোদ্দার নামের এগারী ব্যক্তির ঘর ডকাইতে চলালে লুটপাট। প্রায় 15 লাখ টাকার গহনা আর নগদ 2 লাখ টাকা লুটপাট করে নিলে ডকাইতর দলে। ঘটনা সংঘটিত হওয়ার পিছত পুয়া প্রায় 5 বজাত সদর আরক্ষী থানার একটা দল ইয়ালে আহিছিলে আর স্টিফার ডগর সহায়ত এই সমগ্র ঘটনার তদন্ত চলাইছিলেন। ইয়ার পিছত নগাঁর অতিরিক্ত আরক্ষী অধীক্ষক অপরাধ শাখার পার্থপ্রতিম শইকীয়াও আহি এই ঘটনার তদন্ত চলাইছে। কিন্তু বর্তমানলেকে অপরাধীর কোনো সুংসূত্র উলিয়াবা নাই নগাঁও আরক্ষীয়ে। নগাঁওত শেহতীয়াভাবে ব্যাপক হারত যে অপরাধজনিত ঘটনা বৃদ্ধি পাইছে তাক লৈ কিন্তু রাইজ সন্ত্রাসিত। হৰ্বগাঁও অঞ্চলত দেখিলে পোৱা গৈছে যে দিন দুপৰতে ডকাইতি হৈছে। হৰ্বগাঁও অঞ্চলত হৰ্বগাঁও থানার সন্মুখতে ব্যৱসায়িক চুৰি মাৰি হত্যা কৰাৰ চেষ্টা কৰা হৈছে। হৰ্বগাঁওত ড্ৰাগছৰ যি অবাধ যি সৰবৰাহ বৃদ্ধি পাইছে আৰু লগতে নগাঁও চহৰৰ নতুন বজাৰৰ নিচিনা এটা ব্যস্ত অঞ্চল যি অঞ্চলত প্ৰায়ে নিৰাপত্তাৰক্ষী থাকে তাত কিন্তু এইদৰে ডকাইতি ঘটনা সংঘটিত হোৱা কাৰ্যই ৰাইজক কিন্তু অতি সন্ত্ৰাসিত কৰি তুলিছে। নগাঁৱৰ অতি ব্যস্ত অঞ্চল নতুন বজাৰৰ প্ৰেছ ক্লাবৰ সন্মুখতে ডকাইতি হৈছে মহাবীৰ প্ৰসাদ পোদ্দাৰৰ ঘৰ। তেওঁৰ পৰিয়ালৰ অধিকাংশ লোকেই ব্যৱসায় সংক্ৰান্তত গুৱাহাটীত থাকে কিন্তু তেওঁৰ পত্নী আৰু এটি পুত্ৰৰ সৈতে তেওঁ ইয়াত বাস কৰে। আৰু যোৱা নিশা ডকাইতৰ দলে ইয়াত আহিছিলে আৰু ইয়াত প্ৰৱেশ কৰি সকলোকে অচেতন কৰি নিশা প্ৰায় 2-3 বজাত আহি ডকাইতৰ দলে ইয়াত লুটপাট চলালে। নগাঁও সদৰ থানাৰ পৰা নিচে ওচৰতে ইটাচালি আৰক্ষী চকীৰ পৰা নিচে ওচৰতে এই অঞ্চলটোত ডকাইতৰ দলে বহুদিনৰ পিছত চলাইছে সন্ত্ৰাস। নগাঁও চহৰত প্ৰতিদিনেই চোৰ ডকাইতি ঘটনা সংঘটিত হৈছে আৰু এতিয়া শেহতীয়াকৈ নিশা যি চহৰৰ মাজমজিয়াত যি অপৰাধীৰ দলে যি লুটপাট চলাইছে যি সন্ত্ৰাস চলাইছে তাক লৈ কিন্তু সন্ত্ৰাসিত হৈ পৰিছে নগাঁৱৰ সাধাৰণ ৰাইজ।